সাইকেল কোট এডজাস্ট কইছো সাফ না বলে ব্যাগ বলে সাইকেল বা মজা লাগিব এফালে বহুলা কলেজ ওলাই আছে হইখন হৈছে বহুলা কলেজ আলমা বই বই সোয়ালি চাই দিব পাৰে এই সাইডে এইবুলি মানে চাকৰিয়ে চাকৰি বহুত চাকৰি আহিছে টেন পাছতো চাকৰি হে গাইজ স্বাগতম জানাইছোঁ তিলক চুতীয়া অন্য এটা ভিডিঅ'লৈ এতিয়া যাবলৈ ওলাই আছোঁ বৰহোলা বৰহোলাত মানে সৰু কিবা কাম এটা আছে কি কাম কৰোঁ দেখাব বা গতিকে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কামটো কৰি আহোঁগৈ বৰহোলাত আৰু যাম চাইকেলত এইফালে আছে চাইকেল এইফালে আছে পলিথিন এইটোতে কিবা কিবি আছে আৰু যি কাম কৰিম মানে বলক এতিয়া সবফালে পথাৰ মজা লাগে এনেকৈ গৈ আমাৰ ঘৰৰ পৰা মানে বৰহোলালৈ বেছি দূৰ নহয় অলপ দূৰ আহিলেই পায় কিন্তু সেই অলপ দূৰকৈ এনেকৈ যাবলগীয়া হয় বেয়া ৰাস্তাত উপায় নাই আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিয়ক ছাবস্ক্ৰাইবটো কৰি দিয়ক সৰুকৈ কৰি দিয়ক পৰামৰ্শ এতিয়া বহুলা পাবলৈ হৈছে ঐ আৰু এইফালে চাই লওক লেলে মইও এনেকুৱা কামতে আছিলোঁ নামাম খুলিব এনেকুৱা পাই গ'লহি বহুলা এতিয়া যা বহুলা বেংক মানে এতিয়া এখন এপ্লাই কৰোঁ যাব লওক অলপ মানে গাটো ঠিক হোৱা নাই সেইকাৰণে অকণমান জোচটো অহা নাই এতিয়া যাব লাগিব এইটো চাইডে সেয়া মি বেংক খুলেও 11টামান বজাত আৰু মানে স্কুলৰ ল'ৰা ছোৱালীবিলাক ওলাই আছে পুৰা 12টা বজাত পৰীক্ষা আছে নেকি ওলাই আছে বৌলাটো অকণমান অকণমান যাম হয় স্পীড ব্ৰেকাৰ বিনা ব্ৰেকত স্পীড ব্ৰেকাৰ বা এতিয়া মানে যাব লাগিব এইটো চাই দেই বলক মানে ঠাণ্ডা দিন আহিছে সেইকাৰণে কাহ চাহবিলাক হৈছে বতৰটো চেঞ্জ হৈছে অলপ দূৰলৈ পাম বেংক আহিছিলোঁ মানে বেংক কিন্তু নহ'ব কাম মেচিনটো বেয়া হ'ল আৰু কেইদিনমানৰ পিছত আহিব লাগিব এতিয়া কলেজ ষ্টুডিঅ'ৰ পৰা ফৰ্মখন লৈ ফিল আপ কৰি থৈ দিম তাৰপিছত ভাল হ'লে জমাটো দি দিম এতিয়া মানে একোৱে কাম নহ'ব পইচা উলিয়াবও নোৱাৰে একো কামেই নহ'ব নুঠাব এতিয়া আছে গাহৰি পোৱালি এতিয়া আহিছিলোঁ মানে এইফালৰ পৰা চাল তাল পেলাই এতিয়া যাম কমটি লাষ্ট তাৰমানে আৰু গাইছ এইটো হৈছে মানে বহুলা কলেজ ষ্টুডিঅ' ইয়াতে মানে ফৰ্ম পাই যায় এতিয়া মই এপ্লাই কৰিবলৈ এইবিলাক কাগজ পত্ৰ ইয়াতে চব পোৱা কৰি দিয়ে এইফালে আছে হস্পিটেল হস্পিটেলৰ পোনে পোনে ৰোডটো পূৰা দিছে চাওক চাইকেল মই ৰোডত নাথোৱাটো পূৰা চাহত থৈ দিছোঁ ধুনীয়া আছেনে বোলে দোকানখন বন্ধ এতিয়া বহি আছো ভাল পা বহি বহি ছোৱালীও চাই থাকিব পাৰে এই চাইডে এইফালে আছে মানে একেলগতে পঢ়া ল'ৰা মানক কিবা এটা কথা ছোৱালী পঢ়া আছে না কলেজত আৰু ই পুৰা আগত গ'লগৈ একদম যা যা তহঁতৰে দি না এইফালে আৰু এটা আছে কলেজৰ লগত ই দোকানেই বন্ধি গ'ল ৱাহ ল'ৰা পূৰা হেণ্ডচম লাগিছে আৰু এ টি এম এপ্লাই কৰিবলৈ মানে বেছি কাগজ পত্ৰ নালাগে সেইফালৰ পৰা ফৰ্মখন দিব ইয়াত চহী কেইটামান কৰিব লাগে এইফালে আধাৰ কাৰ্ড এইফালে বেংকৰ পাছবুক তাৰপিছত এইফালে পান কাৰ্ড এই তিনিটা হ'লেই হৈ যায় আমি মানে এইফালৰ পৰা লিখিয়ে দিয়ে আৰু অকল চহীকেইটা কৰিলেই হয় আৰু এতিয়া জমা দি পাওঁ জমা নহয় নেকি ঠিকা নাই মেচিনে কাম নাখাতে বেয়া হ'ল নতুন আনিব পত্ৰখিনি মানে এনেই ঘৰলৈ নিয়াতকৈ বেংকতে থৈ গৈছোঁ আকৌ বৃহস্পতিবাৰে আহিব লাগিব সেয়েহে বেংকৰ মামলা চাইকেল ক'ত এডজাষ্ট কৰিছোঁ চাওক না বোলে বেগ বোলে চাইকেল চলা মান খাইছে এতিয়া এনেই ইয়াত সোমাই চাওঁগৈ কিবা কিবি খবৰ ল'লোগৈ অলপ এতিয়া অলপ মানে ওপৰৰ পৰা ভিউটো চাই আহোঁগৈ বলক এইটো চাইডে উঠি আহিলোঁ ওপৰত আৰু এইফালৰ পৰা আপোনালোকে ভিউটো চাওক সেইফালে কলেজৰ ল'ৰাবিলাক এইফালে দৰ্জাখন বন্ধ আছে সেইকাৰণে যাব নাও এতিয়া এইটো চাইডে যাম দুই দুই চাইডৰ পৰা চাব লাগিব এফাল ভাল বহুলা এইফালৰ পৰা চাওক মজা পলিথিনটো পৰিলে ডাইৰেক্ট তলত এনেকৈ চিনেমা পাত কৰিলে কেনেকুৱা হ'ব সেয়া হ'ব বা ডাইৰেক্ট জঁপিয়াই দিবলৈ টিঙতকৈ গৈ থাকিবলৈ টিং পুটুকা পুৱাই একেবাৰে তলত সোমাবগৈ ইমান ফটি আছোঁ আৰু ওপৰলৈ যাব পাৰি কেনে যায়
এতিয়া একেবাৰে ওপৰ পালোহি, এতিয়া চাওক না তাৰপৰা মজা লাগিব। এইফালে বহুলা কলেজো ওলাই আছে, সেইখন হৈছে বহুলা কলেজ, এইফালে হাই স্কুল হৈছে দেই, মজা মজা। মোৰ চাইকেলখন আছে নাই চালোগে ওপৰৰ পৰা। সম্পূৰ্ণ বহুলাখন দেখা পাই দেখো সপা, ঔ মোৰ চাইকেল আছে এইখনেই, তাৰপৰা চাইহে মজা লাগিছে। ইয়াৰ পৰা চাই পুৰা একদম জুই লাগিছে, জুই আৰু ৰ'দো পূৰা জুই ওলাই আছে। সেইফালে সেইখন পাহাৰ, পাহাৰখন মানে দেখিবলৈ ওচৰত থকা লিখা লাগিছে, কিন্তু বহুত দূৰ যাব লাগে মানে পাহাৰলৈ। বোলে বাছ আহি আছে, মজা। আৰু গাইছ নতুন নতুন মানে চাকৰি কি কি আহিছে শুনি লওক অলপ। দাদা মানে চেহেৰাটো দেখাবলৈ নাই পোৱা, সেইকাৰণে কম্পিউটাৰকে দেখাইছোঁ, কৈ দিব। আচ্ছা, এতিয়া আহি আছে তোমাৰ এছ এছ চি জি ডি কনষ্টেবল, ইয়াত 10 পাছ হয় মেট্ৰিক পাছৰ। ইয়াত মাৰ্কশ্বিট লাগিব, আধাৰ কাৰ্ড লাগিব মেইনলি, তাৰপিছতে তোমাৰ ক্লাছ 10 পাছ হ'লে হ'ব, যিকোনো কেটেগৰীয়ে এপ্লাই কৰিব পাৰিব। ইয়াত 24,369 পোষ্ট আহিছে, বি এছ এফ, চি আই এছ এফ, অত্যাধিক সবতকৈ বেছি আছে বি এছ এফৰ, 10,497 পোষ্ট আছে, মেল ফিমেল সব মিলাই, আন দুটা মিলাই। ইয়াৰ পিছৰ অপশ্যনটো হ'ল জি ডি, জি ডিৰ কাৰণে 10 পাছেই লাগে, কাষ্ট আৰু কাষ্ট চাৰ্টিফিকেট থকা হ'লে কাষ্ট লৈ আহিব লাগিব। এছ বি আই ওলাই আছে, চাৰ্ভুল বেছ অফিচাৰ, ইয়াৰ কাৰণে জেনেৰেল গ্ৰেজুৱেট আৰু কম্পিউটাৰ নলেজ লাগিব, কিন্তু কম্পিউটাৰ নলেজৰ চাৰ্টিফিকেট নহ'লেও হয়, খালি কম্পিউটাৰটো জানিব লাগে। এয়াৰপৰ্ট অথৰিটি ইণ্ডিয়াৰ এইটো এপেণ্টিছ আহি আছে, 7 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে ইয়াৰ। তাৰপিছত আহিলে তোমাৰ আই টি বি পি কনষ্টেবল আহি আছে, আই টি বি পি কনষ্টেবলখিনি যিখিনি হয়, আই টি বি পি কনষ্টেবলত 297, কিন্তু ইয়াত আই টি আই পাছ লাগে, 10 পাছো দিব পাৰিব। তাৰপিছতে টোটেল সিমানেই হৈছে। এতিয়া আৰু যথেষ্ট চাকৰি আহি আছে, আৰ আৰ বি, গ্ৰুপ ডি, চি বি টি এক্সাম, কম্পিউটাৰ বেছ টেষ্ট এক্সামিনেশ্যনৰ এনচাৰ কি দিলে ৰিজাল্টো অনতিকলমে আহি আছে বুলি গম পাইছোঁ। আই অ' চি এল নাৰ্ছিং, বি এছ বি এছ চি নাৰ্ছিঙৰ আহি আছে, বি এছ চি নাৰ্ছিংটো তোমাৰ যিকোনো হাই ছেকেণ্ডেৰী পাছ 40% লাগে, হাই ছেকেণ্ডেৰী পাছ ছায়েন্সৰ হ'লে মানে ভাল হয়, আৰু যদি ছায়েন্সৰ নহয় আৰ্টছৰ হয়, কিন্তু ইংলিছত 40% লাগিব চবৰে, ছোৱালী খালি ফেল ফিমেলৰ কাৰণে। এইবুলি মানে চাকৰিয়ে চাকৰি, বহুত চাকৰি আহিছে, 10 পাছতো চাকৰি, এইবুলি আহক মানে অলপ চেষ্টা কৰি থকাত মানে কি আৰু কি যায়, চাৰ্টিফিকেটবিলাক এনেই পঢ়ি থাকিব নহবা আগত, এনেই ট্ৰাই কৰি চাব লাগে, একো নাই নহয়। এতিয়া বহুতে ক'ব মানে এইবিলাক চাকৰি তাকৰি বাদ দে, এইবিলাক বেলেগত মেথা মাৰ, চালক যা নাই নাই, কিন্তু এবাৰ দুবাৰতো এপ্লাই কৰি চাব লাগে, সেইটোৱে আৰু। আৰু দাদা মোৰ এটা ফেচবুক পেজ আছে, অভি মাল্টিটেক চেণ্টাৰ, এই পেজটোতে মানে দাদা চাকৰিৰ কথাবোৰ থাকে, আপোনালোকে এইটো ফ'ল' কৰি থৈ দিয়ক। আৰু বহু লাভটো থাকিলে গম পায় কোনফালে আহিব লাগে, দোকানখন এইফালে যাওক, এই গলিটোত সোমাই যাওক, এইফালে চাকৰি এপ্লাই কৰিব।